নমস্কাৰ সকলোকে, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আজি মই ওলালোঁ যোৰহাট জেল ৰোডত অৱস্থিত এখনি নৃত্যৰ বিদ্যালয়, সুন্দৰম নৃত্যাঞ্জলি নৃত্য বিদ্যালয়লৈ। এয়া মই আহি পাইছোঁহি। সুৰভাৰতী সংগীত কলা কেন্দ্ৰৰ পৰা আমাক এনেদৰে বিভিন্ন বিদ্যালয়সমূহত পৰীক্ষা ল'বলৈ পঠিয়াই আৰু গৈ পোৱাৰ লগে লগে আমাক এয়া সম্বৰ্ধনা জ্ঞাপন কৰিলে। মই আৰু মোৰ লগত ৰুবুলো গৈছিল যিহেতু, আৰু এয়া আৰম্ভ হৈ গ'ল পৰীক্ষা। প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে সঁচাকৈ ইমান সুন্দৰ সুন্দৰ নৃত্য পৰিৱেশন কৰিছে আৰু লগতে নিজৰ নিজৰ যিবিলাক কষ্টিউম ইমান সুন্দৰকৈ পৰিধান কৰি আহিছে, গতিকে খুব বেছি ভাল লাগিছে চাই। অকল এয়াই নহয়, নৃত্যৰ লগতে গীটাৰ আৰু লগতে গানৰো পৰীক্ষা যিহেতু আমি ল'বলগীয়া হৈছে, গতিকে আমি সকলোবোৰ পৰীক্ষা খুব সুন্দৰভাৱে ল'বলৈ চেষ্টা কৰিছোঁ আৰু সিহঁতেও খুব সুন্দৰভাৱে নিজৰ নিজৰ পাৰফৰ্মেঞ্চসমূহ দেখাবলৈ সক্ষম হৈছে। সঁচাকৈ ভাল লাগিছে। আৰু তেনেতে আকৌ বাইদেৱে আনি দিলে জুচ, আৰু অকণমান জুচ খাই ল'লোঁ। জুচ খাই পেলাই পুনৰ এয়া পৰীক্ষা লৈ আছোঁ। যি কি নহওক, এটা কথা ক'ব লাগিব যে যিসকল ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিবলৈ আহিছে বহুত বেছি টেলেণ্টেড। এয়া দেখিছে কণমানিবিলাকৰ লগত মই বিভিন্ন ধৰণৰ কথা পাতিছোঁ, প্ৰশ্ন সুধিছোঁ, আৰু অকল এয়াই নহয়, আমাৰ এয়া বোৱাৰীসকলো কম নহয়, খুব সুন্দৰকৈ নৃত্য পৰিৱেশন কৰিছে। আৰু এইখিনিতে ক'ব লাগিব এই বিদ্যালয়খনৰ অধ্যক্ষা মৌচুমী বুঢ়াগোহাঁই বাইদেউ, তেখেতে যথেষ্ট কষ্ট কৰিছে আৰু এই কষ্টৰ ফল আমি দেখিবলৈ পাইছোঁ। প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে সঁচাকৈ ইমান সুন্দৰ সুন্দৰকৈ নিজৰ নিজৰ পাৰফৰ্মেঞ্চসমূহ আগবঢ়াইছে, খুব বেছি ভাল লাগিছে। আৰু বহুত দেৰি যদিও আমি চাই থাকিবলগীয়া হৈছে, পৰীক্ষাসমূহ লৈ থাকিবলগীয়া হৈছে, তথাপিও যেন আমাৰ অলপো আমনি লগা নাই। আৰু বাহিৰত এয়া দেখিছে আপোনালোকে অভিভাৱকসকলৰ ভিৰ, সকলোৱে পৰীক্ষা দিবলৈ ৰেডি হৈ আছে, অভিভাৱকসকলেও ৰখি আছে নিজৰ নিজৰ ল'ৰা ছোৱালীবিলাকক লৈ। আকৌ তেনেতে আহিলে আমাৰ ভাৰতনাট্যমৰ প্ৰশিক্ষাৰ্থীসকল, ভাৰতনাট্যমৰ প্ৰশিক্ষাৰ্থীসকলো বহুত বেছি টেলেণ্টেড আৰু লগতে সাজে পোছাকে ইমান সুন্দৰকৈ তেখেতলোকে ওলাই আহিছে, বহুত বেছি ভাল লাগিছে। আৰু মই বিভিন্ন ধৰণৰ প্ৰশ্নৰে সিহঁতক আউল লগাবলৈ চেষ্টা কৰিছোঁ আৰু সিহঁতেও নিজৰ নিজৰ যিমানখিনি অভিজ্ঞতা সেই অভিজ্ঞতাসমূহৰে উত্তৰ দিবলৈ চেষ্টা কৰিছে। আৰু এটা কথা ক'ব লাগিব যে আমাৰ নাচনীসকল আকৌ বহুত বেছি ধুনীয়া ধুনীয়া, লগতে আকৌ ইমান সুন্দৰকৈ মেকআপ কৰি আহিছে, সঁচাকৈ বৰ চাবলগীয়া আছিলে, বহুত বেছি ভাল লাগিল। এইখিনিতে আকৌ এটা কথা উল্লেখ কৰিব লাগিব যে মই এইবাৰ সৰ্বমুঠ প্ৰায় 6খন স্কুলত এনেদৰে পৰীক্ষক হিচাপে গৈছিলোঁ যদিও এইখন বিদ্যালয়ৰ নিচিনা প্ৰশিক্ষাৰ্থী নাই, কাৰণ এইখন বিদ্যালয়ত ইমান বেছি ছাত্ৰ ছাত্ৰী আছিলে মোৰ ক'বলৈ ভাষাই নাই। গোটেই দিনটো আমি পৰীক্ষা ল'বলগীয়া হৈছিল, পুৱা প্ৰায় 11 বজাৰ পৰা আৰম্ভ কৰি নিশা প্ৰায় 8 বজালৈকে এই পৰীক্ষাসমূহ আমি লৈ থাকিবলগীয়া হ'ল। তেনেতে আকৌ বাইদেৱে ভাতৰ ব্যৱস্থা কৰিলে, খুব সুন্দৰকৈ এসাজ খাই ল'লোঁ আৰু খোৱাৰ পিছত পুনৰ এয়া আৰম্ভ হৈ গ'ল আমাৰ পৰীক্ষা। এটা কথা কিন্তু মানিব লাগিব, আমাৰ ছাত্ৰ ছাত্ৰীসকলে আকৌ অলপো আমনিয়ে পোৱা নাছিল, ইমান গোটেই দিনটো ৰৈছে যদিও তেখেতলোকে ইমান সুন্দৰ সুন্দৰকৈ নৃত্যসমূহ পৰিৱেশন কৰিছে আৰু লগতে তেখেতলোকৰ যি এক্সপ্ৰেশ্যন একদম মানিবলগীয়া, সকলোকে যেন মন মোহিত কৰি পেলাইছে, খুব বেছি ভাল লাগিলে পৰীক্ষাবিলাক লৈ পেলাই সিহঁতক। আৰু এনেদৰে গোটেই দিনটো পাৰ হৈছে, শেষৰ ফালৰে আকৌ ক'বই নালাগে, ছাত্ৰ ছাত্ৰীসকলৰ জোৰ দুগুণে বাঢ়িহে গৈছে আৰু একদম চাবলগীয়া হৈছিল। যি কি নহওক, এনেদৰে গোটেই দিনটো পাৰ হ'ল আৰু পৰীক্ষাসমূহো আমি শেষ কৰিলোঁ লৈ আটাইকে, আৰু শেষত আমি এয়া সকলো কাগজ পাতি ঠিক ঠাক কৰি ল'লোঁ আৰু তাৰ পৰা ওলাই আহিলোঁ, বহুত বেছি ভাল লাগিল। বাটতে আকৌ যিহেতু বলবমত মানুহবিলাক গৈ আছিল সেইকাৰণে অলপ পানী বটলকে আমি কিনি দিলোঁ সকলোকে, আৰু খুব বেছি ভাল লাগিলে মনটো তেখেতলোককো লগ পাই। আৰু এনেদৰেই বলবম চাই চাই আমি ঘৰমুৱা হ'লোঁ। তো আজিলৈ ইমানেই আছিলে, চাই থাকিব মোৰ ব্লগবিলাক আৰু লাইক কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ বাই।